Welcome to Chaitannya vlogs আৰু মই আজি আপোনালোকলৈ লৈ আহিছো এটা ৰেচিপি আৰু সেই ৰেচিপিটো কি মই কৈ আছো হেল্ল' ফ্ৰেণ্ডছ যিহেতু আমৰ বতৰ আৰু এতিয়া বজাৰত আম খুব এভেইলেবল তো ভাবিলোঁ আপোনালোকক সৰুকৈ এটা ৰেচিপি দিওঁ যিহেতু আমৰ বতৰ গৰমৰ দিন আৰু গৰমৰ দিনত জুচ খাবলৈ সকলোৰে মন যায় মিল্ক শ্বেক খাবলৈ সকলোৰে মন যায় ঠিক তেনেকৈ মেংগ' শ্বেকৰ ৰেচিপিটো আপোনালোকক আজি মই একদম সহজতে দি দিওঁ প্ৰথমতে লৈছোঁ মই বৰফ যিহেতু গৰম দিন তো বৰফটো লাগিবই লগত লাগিব গাখীৰ এগিলাচ লৈছোঁ জোখমতে আৰু এইটো পাউডাৰ চুগাৰ কাৰণ গোটাকৈ যদি চেনিটো আপুনি দিয়ে তেতিয়াহ'লে চেনিটো গোল নাখাব আৰু লগত আছে এইটো কাজুৰ টুকুৰা কাজু আপুনি ওপৰত গাৰ্নিছৰ কাৰণে দিব পাৰিব আৰু এইটো অপশ্যনেল হয় এইটো মই লৈছোঁ মালাছৰ মেংগ' ক্ৰাছ গতিকে এইটো এটা ক্ৰাছ হয় এইটো আপুনি অকণমান মিলাই দিলে খুব ভাল হয় খাবলৈ জুচটো খুব ভাল লাগে আৰু লগত আছে এইটো আপোনাৰ আমৰ টুকুৰা মই লৈছোঁ আৰু এতিয়া জাৰত মই আপোনাৰ এই বস্তুখিনি দি দিম তো প্ৰথমতে মই এই আমৰ টুকুৰাখিনি দি দিলোঁ মিক্সিত তাৰপিছত যিহেতু কৈছিলোঁ যে পাউডাৰ চুগাৰ মই লৈছোঁ আৰু এই পাউডাৰ চুগাৰটো মই জোখমতে দি দিম যে কোনে কিমান মিঠা খায় এই অনুসৰি দিব লাগিব আৰু তাৰপিছত এই গাখীৰ গিলাচ ইয়াত ঢালি দিব লাগিব আৰু তাত যদি আপুনি আইচ খায় তেতিয়াহ'লে আইচ এটুকুৰ বা দুটুকুৰ আপুনি ইয়াত দি দিব আৰু লগত দিব লাগিব আপুনি আমৰ ক্ৰাছটো অপশ্যনেল হয় আপুনি অকণমান দিলেই হ'ল নিদিলেও কথা নাই যদি আমটো খুব মিঠা থাকে কাৰণ আমটো বেলেঞ্চ কৰিবৰ কাৰণে আমি সেই ক্ৰাছটো দিয়া যায় একচুৱেলি গতিকে এতিয়া মই ইয়াত আপোনাৰ মিলালোঁ বৰফ আমৰ ক্ৰাছ পাউডাৰ চুগাৰ আৰু আমখিনি আৰু গাখীৰ এতিয়া মই এইটো ব্লেণ্ড কৰোঁতে এটা বস্তু মনত ৰাখিব যাতে খুব কম সময় নকৰে অকণমান বেছিকৈ কৰিব যাতে আমৰ টুকুৰাবোৰ টুকুৰা হৈ ৰৈ নাযায় গাখীৰৰ লগত আৰু আইচৰ লগত যাতে খুব ধুনীয়াকৈ মিহলি হৈ যায় আৰু এতিয়া মেংগ' শ্বেক ৰেডি হৈ গ'ল গতিকে আপোনালোকে খুব সহজতে ধুনীয়াকৈ খাব পাৰিব গৰমৰ দিনত মেংগ' শ্বেক ইয়াত দেখিছে আৰু ইয়াত গাৰ্নিছৰ কাৰণে 2-3টা কাজু আপোনালোকে ওপৰত দি দিব লগতে ষ্ট্ৰ' এডাল দি পেলাই খুব ধুনীয়াকৈ শ্বেকটো খাব পাৰিব গোচেকৰ ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে তো মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আপোনালোকে চাই থাকিব চৈতন্য ব্লগছ আৰু লগত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বাই